Andhra Pradesh pra bidhayak ok dispora tibra sansol kono porikkhan hua koi dispora bidhayak abakhot probek katlisarar bidhayak suzamuddin loskorar corona virus o porikkhan hua koi bidhayak abakhot probekok loi dispora sansolor srushti hoy Andhra Pradesh pra ha bidhayak ok loi dispora tibra sansol ami kono kosi je biman mandor to kono thara porikha kora hoan ase Andhra Pradesh pra ubhotisil MLA orthat bidhayak suzamuddin loskor katlisara samasti bidhayak আৰু ইতিমধ্যে আমি জনাইছো যে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নহয় অন্ধ্ৰপ্ৰদেশৰ পৰা অহা বিধায়কক লৈ দিশপুৰৰ তীব্ৰ চলচলৰ এটা সৃষ্টি হৈছে কোনো পৰীক্ষা নোহোৱাকৈ দিশপুৰৰ বিধায়ক আবাসৰ প্ৰৱেশ কাটিছৰাৰ বিধায়ক সুজামুদ্দিন লস্কৰৰ কৰোনা ভাইৰাছৰ পৰীক্ষা নোহোৱাকৈ বিধায়ক আবাসৰ প্ৰৱেশক লৈ দিশপুৰত এক চলচলৰ সৃষ্টি হৈছে পুনৰ জনাইছো আমি যে অন্ধ্ৰপ্ৰদেশৰ পৰা অহা এগৰাকী বিধায়কক লৈ দিশপুৰত এটা তীব্ৰ চলচলৰ সৃষ্টি হৈছে কোনো পৰীক্ষা নোহোৱাকৈ দিশপুৰ বিধায়ক আবাসৰ প্ৰৱেশ কাটিছৰাৰ বিধায়ক সুজামুদ্দিন লস্কৰৰ কৰোনা ভাইৰাছৰ পৰীক্ষা নোহোৱাকৈ বিধায়ক আবাসৰ প্ৰৱেশক লৈ দিশপুৰত চলচল